পুনৰ অনুষ্ঠিত হ'ব নীট পৰীক্ষা। লগতে এই ভিডিঅ'ত জানিব পাৰিব 2020 চনৰ নীট পৰীক্ষাৰ ৰিজাল্ট কেতিয়া দিব। লগতে জনাই দিয়া হ'ব যে নতুনকৈ যিটো ডেট দিছে সেই পৰীক্ষা কেতিয়া হ'ব। এই ভিডিঅ'ত কম সময়ৰ ভিতৰতে গোটেই তথ্য জনাই দিয়া হ'ব, ভিডিঅ'টো স্কিপ নকৰিব। ইয়াতে চাই লওক, ইয়াত কৈছে যে COVID-19 পজিটিভ হোৱাৰ বাবে বা কণ্টেইনমেণ্ট জ'নত বাস কৰাৰ বাবে যোৱা 13 ছেপ্টেম্বৰত অনুষ্ঠিত নীট পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰা পৰীক্ষাৰ্থীসকলৰ বাবে অহা 14 অক্টোবৰত পৰীক্ষা অনুষ্ঠিত কৰিবলৈ উচ্চতম ন্যায়ালয়ে অনুমতি দিছে। মানে যিসকল কেণ্ডিডেট 13 ছেপ্টেম্বৰত যিটো পৰীক্ষা হৈছিল নীট পৰীক্ষাত সেই পৰীক্ষা দিব পৰা নাই, সেইসকল ছাত্ৰ ছাত্ৰীয়ে অৰ্থাৎ কেণ্ডিডেট 14 মাহৰ 14 তাৰিখে পৰীক্ষাত দিব পাৰিব বুলি ইয়াত উল্লেখ কৰিছে। লগতে ইয়াত কৈছে যে বাতৰি অনুসৰি নেশ্যনেল টেষ্টিং এজেঞ্চি পৰীক্ষাৰ ফলাফল সোমবাৰে ঘোষণা কৰাৰ কথা আছিল, যদিও এতিয়া অহা 16 অক্টোবৰতে ফলাফল ঘোষণা কৰিব ইয়াত উল্লেখ কৰিছে। নীট পৰীক্ষাৰ ফলাফল 16 অক্টোবৰত ঘোষণা কৰিব বুলি ইয়াত উল্লেখ কৰিছে। আৰু ইয়াতে কৈছে যে নীট পৰীক্ষাৰ ফলাফল লগতে অইল ইণ্ডিয়া কোটাৰ বাবে নীট পৰীক্ষাৰ চূড়ান্ত উত্তৰসূচী নীট 2020ৰ স্থান তালিকা প্ৰকাশ কৰিব বুলি ইয়াত উল্লেখ কৰিছে। এইটো নতুন আপডেট আহিছে। যদি আপোনালোকে ফলাফল চেক কৰিব বিচাৰিছে, যেতিয়া ফলাফল ঘোষণা কৰিব তেতিয়া চেক কৰিবলৈ NTA NEET.NIC.in এই ৱেবছাইটত ভিজিট হৈ 2020 চনৰ নীট পৰীক্ষাৰ ৰিজাল্ট চাব পাৰিব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।